নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ভয়ংকৰ পৰ্যায়ত এতিয়া ইজৰাইলৰ অপাৰেশ্যন টানেল অপাৰেশ্যন টানেল মানে গাজাত থকা যিবোৰ সুৰংগ সেইবোৰত এতিয়া অভিযান পূৰ্ণগতিত চলি আছে ইজৰাইল স্থল সেনাবাহিনীৰ যেহেতু ইতিমধ্যে হামাসে সেই সুৰংগত আত্মগোপন কৰি থকাৰ তথ্য আমি পূৰ্বৰ প্ৰতিবেদনবোৰত আপোনালোকক দিছিলোঁ আৰু সমগ্ৰ বিশ্বই গম পাইছে কিন্তু সেই সুৰংগবোৰ প্ৰকৃততে আৰম্ভ ক'ত হৈ গৈছে ক'ৰ পৰা আৰম্ভ হৈছে সেইবোৰ সুৰংগ কোন পথেদি সেই সুৰংগত প্ৰৱেশ কৰে গৈ এই হামাস উগ্ৰপন্থী 2খনকৈ হস্পিটেল আল শিফা আৰু আল কুদুস উত্তৰ গাজাত অৱস্থিত এই দুয়োখন হস্পিটেল আল শিফা আৰু আল কুদুস এই হস্পিটেল দুখনৰ প্ৰৱেশদ্বাৰেদিয়েই সুৰংগত প্ৰৱেশ কৰে হামাস উগ্ৰপন্থীয়ে আৰু সেয়া ইতিমধ্যে ইজৰাইলৰ সেনাবাহিনীয়ে বিচাৰি উলিয়াইছে আৰু সেই পথেদি বৰ্তমান ইজৰাইলৰ সেনাবাহিনীয়ে জোৰদাৰ গতিত অভিযান চলাইছে দুশগৰাকী পণবন্দী আছে আৰু সেই দুশগৰাকী পণবন্দী হামাছে এই সুৰংগতে লুকুৱাই ৰাখিছে আৰু তাৰ পৰা সেই দুশগৰাকী পণবন্দীক উদ্ধাৰৰ বাবে লগতে হামাছক উৎখাতৰ বাবে এতিয়া সেই আল শিফা আৰু আল কুদুস হস্পিটেলৰ প্ৰৱেশদ্বাৰেদি সুৰংগত প্ৰৱেশ কৰিছে আৰু এতিয়া বৰ্তমান ভয়ংকৰ পৰ্যায়ত চলি আছে অপাৰেশ্যন টানেল ইজৰাইল সেনাবাহিনীৰ স্থল সেনাবাহিনীয়ে এতিয়া সুৰংগত প্ৰৱেশ কৰিছে ইফালে বায়ু সেনাবাহিনীয়ে এয়াৰ ষ্ট্ৰাইক কৰি আছে আৰু এই আক্ৰমণত এতিয়ালৈকে হামাছৰ 50গৰাকী দুৰ্ধৰ্ষ নেতা মৃত্যুমুখত পৰা বুলি দাবী কৰিছে ইজৰাইল সেনাবাহিনীয়ে লগতে কৈছে যে এই 50গৰাকী হামাছ উগ্ৰপন্থী মৃত্যুমুখত পৰাৰ লগতে ইতিমধ্যে বহুকেইটা শৰণাৰ্থী শিবিৰত আত্মগোপন কৰি থকা হামাছৰ বহুসংখ্যক নেতাক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে একাংশক মৃত্যুমুখলৈ ঠেলি দিয়া হৈছে আন একাংশক কৰায়ত্ব কৰা হৈছে এতিয়াও যদি হামাছে আত্মসমৰ্পণ নকৰে তেনেহ'লে মৃত্যুৰ ৰঙাদলিচাত হৈ পৰিবলৈ সাজু হওক বুলি ইজৰাইলৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে এইখিনি হৈছে শেহতীয়া আপডেট লগতে আমি আপোনালোকক জনাই থওঁ যে সুৰংগত বহুসংখ্যক হামাছৰ উগ্ৰপন্থী একেলগে আত্মগোপন কৰি আছে আৰু সেই সুৰংগত এতিয়া বিশেষ মক বোম পেলোৱা হৈছে আৰু সেই বোমৰ সহায়ত প্ৰথমে এই উগ্ৰপন্থীবোৰক মূৰ্চা যোৱাই দিয়া হয় আৰু তেওঁলোকৰ মূৰ ঘূৰাবলৈ ধৰে সেই বোমৰ ধোঁৱাৰ ফলত তাৰ পাছতেই গুলীচালনা কৰে ইজৰাইল সেনাবাহিনীয়ে এইটো হৈছে ইজৰাইল সেনাবাহিনীৰ কৌশল প্ৰথমে প্ৰৱেশ কৰিব ভিতৰত প্ৰৱেশ কৰি এফালৰ পৰা সেই নিৰ্গত গেছ যি গেছৰ জৰিয়তে প্ৰথমে তেওঁলোকক মূৰ্চা যোৱাই নিয়া হ'ব আৰু তাৰ পাছতেই গুলীবৰ্ষণ কৰিব সেই গুলীবৰ্ষণৰ ফলতেই মৃত্যুমুখত পৰিছে হামাছ উগ্ৰপন্থী কাৰ্যালয় আছে হামাছ উগ্ৰপন্থীৰ এই টানেলৰ ভিতৰতে সেয়েহে এই টানেলৰ অপাৰেশ্যনক ভয়ংকৰ পৰ্যায়ৰ অপাৰেশ্যন বুলি কোৱা হৈছে অতি জংগী অপাৰেশ্যন বুলি কোৱা হৈছে ৰক্তপাতৰ এক নদী বৈ গৈছে এই টানেলেদি এই অপাৰেশ্যনৰ সময়তে ইজৰাইল ডিফেন্স ফৰ্চে যি অভিযান চলাই আছে সেই অভিযান এতিয়ালৈকে চলা সকলো অভিযানৰ ভিতৰত সবাতোকৈ ভয়ংকৰ সেই টানেল সাধাৰণতে নিৰাপদ আশ্ৰয়স্থল হিচাপে হামাছে বিবেচনা কৰি আহিছিল সেই টানেল অকোৱা পকোৱা টানেল সেই টানেলৰ পথ কেৱল হামাছেহে গম পাইছিল কিন্তু এতিয়া ইজৰাইল ডিফেন্স ফৰ্চে চাৰিওফালৰ পৰা টানেলত প্ৰৱেশ কৰি এফালৰ পৰা ধাহি মুহি নিছে হামাছ উগ্ৰপন্থীক 50জনকৈ উগ্ৰপন্থী মৃত্যুমুখত পৰা বুলি ইজৰাইলে দাবী কৰিছে লগতে আন বহুকেইজনক এতিয়া মৃত্যুৰ কোলাত শুৱাই দিয়া হ'ব বুলি কোৱা হৈছে মানে ইজৰাইল ডিফেন্স ফৰ্চৰ এয়া হৈছে সবাতোকৈ ভয়ংকৰ আক্ৰমণ এই মুহূৰ্তত যি স্থল সেনাবাহিনীৰ আক্ৰমণ চলি আছে হামাছ উগ্ৰপন্থীৰ ওপৰত সেয়া হৈছে সবাতোকৈ ভয়ংকৰ আক্ৰমণ এয়াৰ ষ্ট্ৰাইক ওপৰৰ পৰা চলি আছে সমান্তৰালভাৱে সেই এয়াৰ ষ্ট্ৰাইকৰ জৰিয়তে যিবোৰ সুৰংগ পথৰ মেপিং ইতিমধ্যে কৰা হৈছে আল কুদুস বা আল শিফা এইবোৰ হস্পিটেলৰ পৰা যি সুৰংগ পথ আৰম্ভ হৈছে তাৰ ইতিমধ্যে মেপিং কৰি লৈছে ইজৰাইলে আৰু সেই মেপিঙৰ ঠিক সুৰংগৰ পথে পথে ওপৰৰ পৰা এফালে বোমাবৰ্ষণ পেলাই থকা হৈছে বোমাবৰ্ষণ কৰি থকা হৈছে সেই বোমাবৰ্ষণৰ ফলত সুৰংগ কঁপি আছে আৰু তাৰ মাজে মাজে তলে তলে আকৌ ইজৰাইল সেনাবাহিনীয়ে আক্ৰমণ কৰি আছে মুঠতে কিমান ভয়ংকৰ হৈছে এই আক্ৰমণ আপোনালোকে এবাৰ কল্পনা কৰক অতি ভয়ংকৰ ৰূপত এই আক্ৰমণ কৰি ইজৰাইলে বুজাই দিছে যে হামাছক ধ্বংস কৰিম বুলি আমি যিটো পণ লৈছোঁ সেই পণ 100% কাৰ্যকৰী কৰিমেই আমাক কোনে বাধা দি আমি সেয়া চোৱা নাই আমি কাৰো বাধা নামানো
হামাসক সমালোচনা নাশ করার বাবে যি হয় হব যি মানুষের মৃত্যু হয় হব আমি সকল সহ্য করে যাব মুঠতে হামাস সমালোচনা নাশ হব লাগিব এই হুঙ্কারে ইসরায়েলের ডিফেন্স ফোর্সর বহুকেটা প্লাটুন ইতিমধ্যে উত্তর গাজাত প্রবেশ করে সুরঙ্গ পথেদি গতি করে আছে মানে সুরঙ্গ পথেদি গিয়ে থাকার সেই মুহূর্তত যে প্রত্যাহ্বান পাইছে সেই প্রত্যাহ্বান হেলারঙে পার করে লৈ গেছে কারণ আগ্নেয়াস্ত্র আছে অত্যাধুনিক রূপত হামাসর হাতত যে আগ্নেয়াস্ত্র নাই ইসরায়েল ডিফেন্স ফোর্সর হাতত সেই আগ্নেয়াস্ত্র আছে সেই মারণাস্ত্র আছে আর তেনধরণে এটা ভয়ঙ্কর রূপত আক্রমণ চলি আছে অধিক তথ্য আমি পরবর্তী সময়তো আপনার জানাই থাকিম নমস্কার।